নমস্কাৰ অসম আদিত্যৰ সমূহ দৰ্শকক সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই আইমনু আহক বাতৰিৰ মাজলৈ তিয়কবাসীৰ বাবে সুখবৰ তিয়ক নগৰৰ এগৰাকী আঠ বছৰীয়া কণমানি শাহিন আহমেদে ৰাষ্ট্ৰীয় টেলিভিছন চেনেল কালাৰ্ছৰ জনপ্ৰিয় ৰিয়েলিটি শ্ব' ডান্স দিবানে জুনিয়ৰছত অংশগ্ৰহণ কৰি ইতিমধ্যে শীৰ্ষ পোন্ধৰটা স্থানত উপনীত হৈছে তিয়কবাসীৰ বাবে সুখবৰ তিয়ক নগৰৰ মাজমজিয়াৰ এগৰাকী আঠ বছৰীয়া কণমানি শাহিন আহমেদ ৰাষ্ট্ৰীয় টেলিভিছন চেনেল কালাৰ্ছৰ জনপ্ৰিয় ৰিয়েলিটি শ্ব' ডান্স দিবানে জুনিয়ৰছত অংশগ্ৰহণ কৰি ইতিমধ্যে শীৰ্ষ পোন্ধৰটা স্থানত উপনীত হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত অসম তথা তিয়কৰ নাম যাতে কণমানি শাহিনে জিলিকাই তুলিব পাৰে তাৰ বাবে সকলোৰে আশীৰ্বাদ বিচাৰিছে শাহিনৰ পৰিয়ালে ইতিমধ্যে শাহিনৰ মাতৃ পাপৰি আহমেদে মায়ানগৰী মুম্বাইত শাহিনৰ আখৰাত সংগ দি আছে আৰু শাহিনে সুদূৰ মুম্বাইৰ পৰা সকলোৰে মৰম আৰু আশীৰ্বাদ বিচাৰিছে ইফালে শাহিনৰ পিতৃ প্ৰিন্স আহমেদ আৰু ভাতৃ তিয়কৰ বৃহৎ থাকি কণমানিজনীৰ সফলতা কামনা কৰি আশীৰ্বাদ বিচাৰিছে অসমবাসীৰ পৰা শাহিনে তিনি বছৰ বয়সৰ পৰাই নাচৰ প্ৰতি বহুত আগ্ৰহী আছিলে আৰু তাই কি হৈছিলে কোনোবা যদি আমি দোকানত যাওঁ ক'ৰবাত ফুৰিবলৈ গ'লে ক'ৰবাত যদি গান বাজি যায় তেতিয়া ৰাস্তাৰ ওপৰতে তাই অকলে অকলে নাচি থাকে আৰু সেইবিলাক আমি দেখি পেলাই মাকেও মোক জোৰ কৰিলে যে কোনোবা এখন ডান্সৰ স্কুলত এডমিশ্যন দিব লাগে এতিয়া মই প্ৰথমতে ইমান এটা আশা কৰা নাছিলোঁ তথাপিতো মাকৰ বহুত চেষ্টাৰ কাৰণে তাইক আমি ডান্সৰ এখন স্কুলত এডমিশ্যন দিলোঁ বহুত লোকেল প্ৰগ্ৰেমতো আৰু অসমৰ বিভিন্ন জেগাত বহুত প্ৰগ্ৰেম কৰি পেলাই বহুতত উইনাৰশ্বিপ পালে আৰু কেইবা জেগাতো ইণ্টাৰনেশ্যনেল হিচাপত হোৱা আণ্ডাৰগ্ৰাউণ্ড বেটেল কিছুমানত তাই উইনাৰ হৈছিলে আৰু বৰ্তমান গুৱাহাটীত এটা বেটেল হৈছিলে আণ্ডাৰগ্ৰাউণ্ড বেটেল ইণ্টাৰনেশ্যনেল সেইটো তাই উইনাৰ হোৱাৰ পিছত কালাৰ টিভিৰ ফালৰ পৰা আমালৈ ফোন আহিছিলে আৰু তেওঁ ভিডিঅ' বিচাৰিছিলে আমি ভিডিঅ' দিছিলোঁ তাৰপিছত তেতিয়া আমাক কলিকতালৈ ইনভাইট কৰিলে কলিকতাত তাই ছাকচেছ হোৱাৰ পিছত তাইক মুম্বাইত কালাৰ্ছ টিভি ডান্স দিৱানে জিনিয়ৰলৈ ইনভাইট কৰিলে আৰু বৰ্তমান তাই এতিয়া মুম্বাইতে ডান্স দিৱানে জিনিয়ৰত কালাৰ্ছ টিভিৰ প্ৰগ্ৰেম কৰি আছে আৰু তাই যাতে আৰু আগবাঢ়ি যায় তাৰ বাবে আপোনালোকৰ ওচৰত মই আশীৰ্বাদ বিচাৰিলোঁ অসমবাসীৰ আহিছোঁ অন্য এটি বাতৰিলৈ দক্ষিণ কামৰূপৰ বকুৰ চাটাবাৰীত কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাই জব্দ কৰিলে দুখনকৈ অবৈধ চাউলৰ ট্ৰাক দুখীয়া ৰাইজৰ বাবে ভাৰত চৰকাৰে বিনামূলীয়াকৈ প্ৰদান কৰা এই চাউল কোনো দুষ্ট চক্ৰই অবৈধভাৱে সৰবৰাহ কৰা অৱস্থাতে জব্দ কৰে চাউল ভৰ্তিৰ ট্ৰাক দুখন দক্ষিণ কামৰূপৰ বকুৰ চাটাবাৰীত কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাই জব্দ কৰিলে দুখনকৈ অবৈধ চাউলৰ ট্ৰাক দুখীয়া ৰাইজৰ বাবে ভাৰত চৰকাৰে বিনামূলীয়াকৈ প্ৰদান কৰা এই চাউল কোনো দুষ্ট চক্ৰই অবৈধভাৱে ব্যৱসায় কৰাৰ উদ্দেশ্যে চাউলখিনি সৰবৰাহৰ খবৰ এক গোপন সূত্ৰৰ পৰা তথ্য লাভ কৰি কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাই এই চাউল ভৰ্তি ট্ৰাক দুখন জব্দ কৰে পিছত ঘটনাস্থলীত বকু আৰক্ষী উপস্থিত হয় আৰু ট্ৰাক দুখন আৰক্ষীক গতাই দিয়ে উল্লেখ্য যে বহুদিনৰে পৰা ছয়গাঁও ঔদ্যোগিক কেন্দ্ৰত এনেধৰণৰ অবৈধ বেহা চলি আছে বুলি অৱগত কৰি দুখীয়া ৰাইজৰ চাউল দুখীয়া ৰাইজে পাবৰ ব্যৱস্থা কৰি দিবলৈ অসম চৰকাৰক আহ্বান জনাইছে ৰাভা ছাত্ৰ সন্থাই ইফালে এই জব্দকৃত চাউলখিনিৰ ওপৰত বহু আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত ইয়াত আমাৰ যিটো অসম চৰকাৰ বা ভাৰত চৰকাৰৰ পৰা ভাৰতীয় খাদ্য নিগমৰ পৰা যিটো চাউল আমাক দৰিদ্ৰ জনতাক দিয়ে সেই চাউলটো ইয়াত চোৰাং ব্যৱসায় এটা চলি আছে আৰু ইয়াত আদালতে আজি আমি দুখন ট্ৰাক পাইছোঁ আৰু এই ট্ৰাকটো পাই আমি প্ৰশাসনক গতাই দিছোঁ আৰু এই ট্ৰাকৰ যিটো অবৈধ সৰবৰাহ এইটো সৰবৰাহ যাতে বন্ধ কৰে অসম চৰকাৰৰ যিটো বা ভাৰত চৰকাৰৰ যিটো খাদ্য নিগমৰ যিটো চাউল সেই চাউলটো প্ৰকৃত হিতাধিকাৰীসকলে পাওক অবৈধ ব্যৱসায়টো ইয়াত বন্ধ হওক আমি সেইটো আজি অসম চৰকাৰক ইয়াৰ জৰিয়তে বকুৰ পৰা জাহেৰ আলী আহমেদৰ ৰিপৰ্ট অসম আদিত্য আগবঢ়াইছো পৰৱৰ্তী খবৰ কামপুৰ ৰাজচক্ৰৰ বিভিন্ন এলেকাত বৰ্ণাঢ্যৰ হাহাকাৰ
কপিলি নৈ আৰু নিখাৰি নৈ বানে সংসাৰ চলোৱা অষ্টম দিনা পাৰ হল যদিও আজিও আশ্ৰয় শিবিৰত থকা সকলক এখনি সাধাৰণ ত্ৰিপালৰ যোগান ধৰিব নোৱাৰাৰ বাবে অভিযোগ উত্থাপন হৈছে। কপিলি নৈ আৰু নিখাৰি নৈ বানে সংসাৰ চলোৱা অষ্টম দিনা পাৰ হল যদিও আজিও বন্যাৰ্থসকলক পৰ্যাপ্ত সুবিধা চৰকাৰীভাৱে ধৰিব নোৱাৰাৰ অভিযোগ উঠিছে। কামপুর রাজস চক্রর বরহমপুর সমষ্টির তেতিলিখরাকে ধরে বিভিন্ন এলাকাত বানত আক্রান্ত সকলের মাজত হাহাকারময় পরিবেশের সৃষ্টি হয়েছে। আশ্রয় শিবিরত থাকা সকলক এখন সাধারণ ত্রিপালু যোগান ধরব নোয়ারারও অভিযোগ উত্থাপন হয়েছে। বরহমপুর সমষ্টির তেতিলিখরা পঞ্চায়েত বন্যাটো এতিয়া হাহাকার করেছে। বানপানীয়ে পরিস্থিতি বহুত ভয়ানক কৰি পেলালে। পানী এনেকুৱা হৈছে যিখিনি মানুহ ঘৰত পানী সোমাইছিল, নামঘৰত আশ্ৰয় লৈছিল, এল পি স্কুলত আশ্ৰয় লৈছিল, সেই মানুহখিনিয়ে নেক্সট দুদিনৰ পিছত আকৌ স্কুল ঘৰৰ নামঘৰত পানী সোমোৱাৰ লগে লগে ৰাস্তাৰ ওপৰত ঘৰ বনাই থাকিবলগীয়া হৈছে। তেনেস্থলত এতিয়া বৰষুণো আহিছে আৰু থাকিবলৈ অসুবিধা আছে। তেনেকুৱা স্থলত টিউবৱেলটো কিবা কিনি উপায়ে আমি কিছুমান জীৱিকা কৰি আছে। গৰু ম'হটো বিকট সমস্যা আছে। তেনেস্থলত চৰকাৰৰ ফালৰ পৰা যিটো গৰু দানা দিয়া কথা আছিল সেইটো পোৱা নাই। সাত নম্বৰ ৱাৰ্ডত আপোনালোকে এখন টিউবৱেল পোৱা নাই নেকি? টিউবৱেল বৰ্তমান এতিয়া এখন পোৱা নাই। খাদ্য কি যোগালে? খাদ্য মানে কালি ৰিলিফৰ চাউল দিছে। কেইদিনৰ মানে তিনিদিনৰ মূৰত আহিছে। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্ট, অসম আদিত্য। পৰৱৰ্তী খবৰ, শিৱসাগৰ সদৰ আৰক্ষীয়ে শুকুৰবাৰে সন্ধিয়াৰ পৰা আৰম্ভ কৰা এক অভিযানত 24 ঘণ্টাৰ ভিতৰতে 5টা চোৰক গ্ৰেপ্তাৰ কৰি ৰঙাঘৰলৈ প্ৰেৰণ কৰাৰ সমান্তৰালকৈ উদ্ধাৰ কৰিবলৈ সক্ষম হয় বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী। শিৱসাগৰ সদৰ আৰক্ষীয়ে শুকুৰবাৰে সন্ধিয়াৰ পৰা আৰম্ভ কৰা এক অভিযানত 24 ঘণ্টাৰ ভিতৰতে 5টা চোৰক গ্ৰেপ্তাৰ কৰি ৰঙাঘৰলৈ প্ৰেৰণ কৰাৰ সমান্তৰালকৈ উদ্ধাৰ কৰিবলৈ সক্ষম হয় বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী। শিৱসাগৰ সদৰ থানাত ৰুজু হোৱা 224/2022 গোচৰৰ ভিত্তিত শিৱসাগৰ আৰক্ষীয়ে চলোৱা সফল অভিযানত ভাৰতীয় দণ্ডবিধি আইনৰ 379/411 ধাৰাৰ অধীনত গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা 5 চোৰ ক্ৰমে যমুনা ৰোডৰ হাছিম আলী, মিৰাজ আলম, ফজিল আলম, মহম্মদ ৰেহমত আলী আৰু ASTৰ সমীপৰ বিক্ৰম কুমাৰ। অভিযান কালত শিৱসাগৰ আৰক্ষীয়ে 5 চোৰৰ কবলৰ পৰা আইফোনসহ 7টা মোবাইল, গাড়ী আৰু ইনভাৰ্টাৰ আদিত ব্যৱহৃত 42টা বেটাৰী, চিলিং ফেন, ৰন্ধন গেছৰ চিলিণ্ডাৰ, 8 কিলো এলুমিনিয়াম তাঁৰ আৰু প্ৰায় 4 কুইণ্টল ৰদ উদ্ধাৰ কৰে। আমি আমাৰ DSP হেডকোৱাৰ্টাৰ মেডামৰ নেতৃত্বত আমি ASTC এটা ডেম্পত আমি চাৰ্জ কৰিলোঁ। চাৰ্জ কৰোঁতে আমি বেটাৰী, চুৰি বেটাৰী, এলুমিনিয়াম তাঁৰ, লোহাৰ ৰদ, গেছ চিলিণ্ডাৰ এইবিলাক আমি তাৰপৰা উদ্ধাৰ কৰোঁ আৰু তাৰপৰা এজনক উদ্ধাৰ কৰা হৈছে আৰু তাৰপৰা এজনক এৰেষ্ট কৰা হৈছে। মোক কেইজনক গ্ৰেপ্তাৰ কৰিছে? টোটেল আমি বেটাৰী চুৰ আৰু মোবাইল চুৰ মিলি টোটেল 5জনক কৰিছোঁ। নামকেইটা? 5জনৰ আৰু যিজন ডেম্পৰ আছিলে তেওঁ আছিলে বিক্ৰম কুমাৰ আৰু বাকীকেইজন আপোনাৰ যিকেইজন মোবাইল চুৰ আমি 7টা মোবাইল ৰিকভাৰ কৰিছোঁ। মোবাইল চুৰকেইজনৰ আপোনাৰ নাম হৈছে এজনৰ হাছিম আলী, মিৰাজ আলম, ফজিল আলম আৰু মহম্মদ ৰেহমত আলী। এই 4জন মোবাইল চোৰক আমি 7টা মোবাইলৰ সৈতে কাৰায়ত্ব কৰিছোঁ। ক'ৰ পৰা কৰিছে? এইটো যমুনা ৰোড। যমুনা ৰোড হয়। আৰু বেটেৰী চোৰ? বেটেৰী চোৰটো ASTC ওচৰৰ পৰা শিৱসাগৰ। আৰু কিবা আছে সন্ধান পাইছেনে? বা আমি এতিয়া এইটো তদন্ত চলাই আছোঁ আৰু কি ক'ত পাওঁ আমি পৰৱৰ্তী সময়ত। এইকেইজন আমাৰ কেছ ৰেজিষ্টাৰ হৈছে আৰু অলৰেডি আমি ফৰোৱাৰ্ড কৰিছোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য। আহিছো অন্য এটি বাতৰিলৈ। সত্ৰীয়া একাডেমী যোৰহাটৰ দ্বিতীয় সমাৱৰ্তন। এই সমাৱৰ্তনত দীক্ষান্ত ভাষণ প্ৰদান কৰিছে বীৰাংগনা সতী সাধিনী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়াদেৱে। সত্ৰীয়া একাডেমী যোৰহাটৰ দ্বিতীয় সমাৱৰ্তন। অসমৰ বিভিন্ন অনুষ্ঠানৰ প্ৰায় 100ৰো অধিক সংগীত বিদ্যালয়ে এই সত্ৰীয়া একাডেমীৰ পাঠ্যক্ৰমৰ অধীনত পৰীক্ষা দি আহিছে। 7 বছৰীয়া এই পাঠ্যক্ৰমৰ অধীনত বহু ছাত্ৰ ছাত্ৰীয়ে বিশাৰদ উপাধি লাভ কৰিছে। আজি অসমৰ 308জন ছাত্ৰ ছাত্ৰীয়ে এই সমাৱৰ্তনত বিশাৰদ পাছ কৰি মান পত্ৰ গ্ৰহণ কৰিছে। এই সমাৱৰ্তনত দীক্ষান্ত ভাষণ প্ৰদান কৰিছে বীৰাংগনা সতী সাধিনী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়াদেৱে। সত্ৰীয়া একাডেমী যোৰহাট অসম হৈছে অসমৰ
সত্ৰীয়া সংগীতৰ যি প্ৰণালীবদ্ধ শিক্ষা আছে বিদ্যাত্মিক দিশত আগবঢ়াই নিয়া এটা পৰীক্ষা পৰিষদ। এই পৰীক্ষা পৰিষদে 2006 চনতে প্ৰতিষ্ঠা লাভ কৰি অসমৰ বিভিন্ন স্থানত ইয়াৰ শিক্ষানুষ্ঠানসমূহে এই পৰিষদৰ আণ্ডাৰত পৰীক্ষাসমূহ দি আহিছে আৰু 2012 বৰ্ষত আমি প্ৰথম সমাৱৰ্তন অনুষ্ঠান ৰূপায়ণ কৰিছিলোঁ। পৰৱৰ্তী সময়ত আমাৰ সমাৱৰ্তন যদিও পাতিব লাগিছিল বিভিন্ন কাৰণত আমি পাতিব পৰা নাছিলোঁ। এই বছৰ আমি এই 2022 বৰ্ষত এই সমাৱৰ্তন এই অনুষ্ঠানটি দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত কৰিছোঁ। ইয়াত প্ৰায় 100+ ছাত্ৰ ছাত্ৰীক আমি ইয়াত মান পত্ৰ প্ৰদান কৰিবলৈ লৈছোঁ। আজি যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে, বিভিন্ন অনুষ্ঠানে ইয়াত অংশগ্ৰহণ কৰিছে। আটাইতকৈ ভাল লগা কথা হৈছে যে আমাৰ এই অনুষ্ঠানটোত দীক্ষান্ত ভাষণ প্ৰদান কৰিছিল ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়া, তেখেত হৈছে বীৰাংগনা সতী সাধনী বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য মহোদয়, আৰু আমাৰ ৰাতিপুৱা পুৱাৰ কাৰ্যসূচী ৰূপায়ণ কৰিছিল পাতিয়া একাডেমীৰ কাৰ্যকৰী সভাপতি সোণাৰাম কুমাৰ বুঢ়াগতে, তেখেতে পতাকা উত্তোলন কৰিলে। পৰৱৰ্তী সময়তে সংগীত নাটক একাডেমী বঁটা পাব টংকেশ্বৰ হাজৰিকা বৰবানদেৱী স্মৃতি প্ৰদৰ্শন কৰাৰ পাছতে আমাৰ মূল কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমি যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক শুভাকাংক্ষী অনুষ্ঠান ৰাইজৰ সহায় সহযোগ পাইছোঁ। যোৰহাটৰ পৰা অভিজিত মহন্তৰ সহযোগত ৰিদীপ বৰঠাকুৰৰ ৰিপৰ্ট, অসম আদিত্য। আজিৰ সন্ধিয়াৰ বাতৰি ইমানেই, চাই থাকিব অসম আদিত্য, নমস্কাৰ।